হয়, আজি গণেশ চতুর্থী আৰু মই দেখুৱাব বিচাৰিছোঁ তেজপুৰৰ পৰিৱেশ। তেজপুৰ গণেশ মন্দিৰত এটা দেখা গৈছে এনেদৰে অগণন ভক্তপ্ৰাণ লোকে ভিৰ কৰিছে। আৰু আমি সেইটোতে উল্লেখ কৰিম, ভাদ মাহত শুক্ল পক্ষৰ চতুৰ্থ তিথিত আৰম্ভ হৈছে এই গণেশ চতুৰ্থী। আৰু কুঁৱাৰ পৰিৱেশ দেখুৱাইছোঁ, অগণন লোক ইয়াৰ গণেশ মন্দিৰৰ সন্মুখত আৰু সকলো ওলাই আহিছে আৰু গণেশৰ ওচৰত তেওঁলোকে আশীষ ল'বৰ বাবে এনেদৰে আহি উপস্থিত হৈছে। আৰু মই পুনতে মন্দিৰৰ ভিতৰচৰা পৰিৱেশ দেখুৱাবলৈ বিচাৰিছোঁ। আৰু এই মুহূৰ্তত তেজপুৰৰ যি এই ঐতিহাসিক গণেশ মন্দিৰ ব্ৰহ্মপুত্ৰৰ দাঁতিত অৱস্থিত, এই গণেশ মন্দিৰতেই এনেদৰে দেখা গৈছে অগণন লোক আহি সমবেত হৈছে। আৰু এই মুহূৰ্তত এয়া পূজাৰীয়ে পূজা অৰ্চনা আগবঢ়াইছে। আৰু আমি পৰিৱেশটো দেখুৱাইছোঁ, এক সুন্দৰ পৰিৱেশ। আৰু এনেদৰে আজি এই গণেশ চতুৰ্থীৰ দিনটোত সকলোৱে ভগৱান গণেশৰ ওচৰত আশীষ বিচাৰি আহি উপস্থিত হৈছে। মই আপোনাৰ ওচৰলৈ পূজা আগবঢ়াইছোঁ। হয়, ভাল লাগিছে আজি গণেশ পূজা। চবৰে মনোকামনা পূৰা হওক, ভগৱানে ভাল কৰক চবৰে। হয়, নিশ্চিতভাৱে এনেদৰে এতিয়া সকলো ওলাই আহিছে আৰু পৰিৱেশটো আমি যিহেতু দেখুৱাইছোঁ এই মুহূৰ্তত, আৰু আমি বাহিৰৰ পৰিৱেশ দেখুৱাম আৰু বিভিন্নজনৰ প্ৰতিক্ৰিয়াও ল'বলৈ চেষ্টা কৰিম। এই মুহূৰ্তত যিহেতু বিভিন্ন লোক ওলাই আহিছে, ভণ্টি পূজাৰ বাবে আহিছে বোলে। হয়, কি ক'বা, গণেশ পূজা অহা মানে এটা পূজাৰ পৰিৱেশ। হয়, আজি আহি পেলাই বহুত ভাল লাগিছে। আজি গণেশ চতুৰ্থীৰ কাৰণে আমি চবে পূজা দিবলৈ আহিছোঁ, ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, মই নিজৰ নিজৰ মনৰ কামনা জনাইছোঁ আৰু। নিশ্চিতভাৱে সকলোৰে মনোবাঞ্ছা পূৰণে এনেদৰে বিভিন্ন লোক আহিছে আৰু বাহিৰৰ আমি পৰিৱেশটো দেখুৱাইছোঁ। এইদৰে এতিয়া দেখা গৈছে দীঘলীয়া শাৰী আৰু যথেষ্ট লোকে ইয়াত আহি ভিৰ কৰিছে। আৰু গণেশ পূজাই প্ৰথম পূজা আৰু এই গণেশ পূজাৰ আৰম্ভণিৰ পৰাই এক পূজা লগাৰ এক যি পৰিৱেশ, সেই পৰিৱেশ আজিৰ দিনটোৰ পৰাই যিহেতু আৰম্ভ হৈছে। আৰু বিভিন্ন লোক আছে আৰু শাৰী পাতি যিহেতু ভক্তমান লোকসকল আহিছে। কি ক'বা, তোমালোকে পূজাৰ বাবে আহিছে আজি যিহেতু গণেশ পূজা? হয়, কি ক'বা, গণেশ পূজা উপলক্ষে আজি বাবাৰ ওচৰতে আহিলোঁ, চাকি বাতি জ্বলালোঁ, ভাল লাগিছে আহি। হয়, নিশ্চিতভাৱে বিভিন্ন যোন লোক আছে আমি তেওঁলোকক কাষলৈ আহিম। আৰু এই মুহূৰ্তত দেখুৱাইছোঁ যিহেতু তেজপুৰ এই গণেশ মন্দিৰৰ এই পৰিৱেশ। আৰু কি ক'ব, গণেশ পূজাৰ পৰাই দেখা গৈছে পূজাৰ লগা পূজা পূজা এটা পৰিৱেশ আহে। গণেশ মানে বছৰটোত প্ৰথম পূজা গণেশটোৱে আহে আৰু দুৰ্গা পূজাৰ আগতে, সেইটো কাৰণে ভগৱানৰ ওচৰত আহিছোঁ আৰু আশীৰ্বাদ বিচাৰি, গোটেই বছৰটো ভালেই যাওক, ৰাইজৰো চবৰে শান্তি হওক। নিশ্চিতভাৱে নিজৰ লগতে দেশ তথা সমাজখনতো শান্তি বৰ্ষক, সকলোৱে নিজ নিজ মনোবাঞ্ছা পূৰ্ণতে এনেদৰে আহি এই গণেশ মন্দিৰত উপস্থিত হৈছে। আৰু ভাদ মাহৰ এই যি শুক্ল পক্ষৰ চতুৰ্থ তিথিত আৰম্ভ হোৱা গণেশ পূজাৰ পৰাই যি শাৰদীয় দুৰ্গোৎসৱৰ বাৰ্তা কঢ়িয়াই আনে। আৰু এনেদৰে দেখা গৈছে আজিৰ দিনটোত এই যি গণেশ চতুৰ্থী আৰু এই গণেশ চতুৰ্থী উপলক্ষে তেজপুৰৰ এই যি গণেশ মন্দিৰ, সেই গণেশ মন্দিৰতো দেখা গৈছে অজস্ৰ লোক আহিছে ওলাই আৰু সকলোৱে গণেশক পূজা অৰ্চনা তেওঁলোকে আহি ইয়াত সংগত হোৱা পৰিলক্ষিত হৈছে। কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।